ఎలా తమను జల్ది దసరా గుడ్ టైమ్ ఆ జల్ది হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল টুলুচন মিক্সাৰ। ত' আজি বন্ধুসকল আমাৰ মই য'ত থাকোঁ তাৰে এজন দাদাৰ ঘৰলৈ আহিছোঁ। দাদাৰ এটা বৃহৎ পুখুৰী আছে আপোনালোকে দেখিবলৈ পাইছে, আৰু আমাৰ মোৰ লগত বহুতো বন্ধু আছে। আজি আমি সকলোৱে মিলি জুলি মাছ মাৰিম বহুত দিনৰ মূৰত, গতিকে বহুত ফূৰ্তি হ'ব। আপোনালোকে ভিডিঅ'টো চাই থাকিব। মোটামুটি 20-25 কেজিমান হ'ব নেকি ছাৰ? এইটো বিকেট হয়, এইটো ভকুৱা দেখিছে বহুত মাছ আছে, সৰু সৰু মাছবিলাক এৰি দিছে আকৌ যাতে ডাঙৰ হয়। আৰু ইয়াত বহুত ফিচাৰী আছে এই অঞ্চলটোত, গতিকে আপোনাৰ যদি মাটি আছে এনেকুৱা ফিচাৰী খোলক, ফিচাৰী খুলি মাছ পোহক। আৰু আমাৰ লগত আছে কালাম, দেখিছে সেইটো মাছ ধৰি আছে। আমি এতিয়া ফিচাৰীৰ মাজত আছোঁ, গতিকে আৰু ভিডিঅ' আৰু মাছ মাৰিম, গতিকে চাই থাকিব।